চক এতিয়া যোৱাটো বাৰ যেতিয়া কাক লৈ পেলাই যি ইস্যু হ'ল আৰু সেই ইস্যুৰ পৰিণতি কি হ'ল ৰাইজ অৱগত অসমীয়া ৰাইজৰ আবেগৰ লগত কিছু সংখ্যক নে মানে নেতা বুলিও আচলতে ক'বলৈ এতিয়া ভাল নালাগে আচলতে তো ৰাজনীতি কৰিব লাগে কাৰণে কৰি কিছু সংখ্যকে যি সুবিধা আৰু সুযোগ ল'লে সেয়া আৰু এতিয়া কাৰো বুজিবলৈ বাকী নাই গতিকে ভাৰতৰ ভাৰতীয় মানে জনতা আৰু অসমৰ জনতা বিশেষকৈ অসমৰ জনতা ইমান বুৰ্বক এতিয়া নহয় তেওঁলোকে সকলোৱে বুজি পাইছে আৰু সকলো ৰাইজ উন্নয়নৰ লগতে আছে গতিকে এতিয়া এইবাৰ আৰু সেই নাটকখনে কাকো কিন্তু বিচলিত কৰিব নোৱাৰে একেবাৰে নহয় এতিয়া সকলোৱে বুজি পাইছে আৰু কাৰ অচিলা লয় কি হ'ল কোনে ৰাজনীতি দল খুলিলে কোনে কিমান বেপাৰ কৰিলে সেইটো সকলোৱে এতিয়া বুজি পাইছে একেবাৰে নোৱাৰে একেবাৰে নোৱাৰে কাৰণ ৰাইজে উন্নয়ন বিচাৰে ৰাইজে বিচাৰে যে তেওঁলোকৰ ল'ৰা ছোৱালীয়ে চাকৰি পাওক বিনা পইচাত চাকৰি পাওক তেওঁলোকে যাৰ ঘৰ নাই তেওঁলোকে ঘৰ বিচাৰে যাৰ খাবৰ নাই তেওঁলোকে চাউল বিচাৰে গতিকে এইবিলাক কা মানে আনি পেলাই আপোনালোকে ভাবে নেকি যে কাৰণ তেওঁলোকে নিজে মানে গোটেই পৰিৱেশটো কেনেকুৱা কেৱল এটা তেওঁলোকে এনেকুৱা বিচাৰে যে অস্থিৰতা তেওঁলোকে মানে গোটেই বিয়পাব বিচাৰে গতিকে সেইবোৰ ৰাইজে বুজি পাইছে এতিয়া সেইবোৰ একো প্ৰভাৱ নপৰে সেইটোৱে আপোনালোকে গমেই পাইছে তো তেওঁলোকে পাৰ্টি তালিকা উলিয়াব পাৰে মানে তেওঁলোকৰ স্থিতি কেনেকুৱা দলৰ স্থিতি সেইটো তেওঁলোকৰ কথা আৰু তেওঁলোকে চিন্তা কৰিব আৰু এতিয়া সৰ্বসাধাৰণ ৰাইজে বুজি পাইছে যে আজি অন্য দলৰ তেওঁলোকৰ দলীয় স্থিতিবোৰ কি আৰু তেওঁলোকৰ এবাৰ ঐক্য এবাৰ অনৈক্য এবাৰ 14টা এবাৰ 20টা ৰাতিৰ ভিতৰতে 14টা লগ লাগে আকৌ ৰাতিপুৱালৈ এটাও নাথাকে লগত ইটোৱে সিটোৰ লগত আকৌ ৰুমে ৰুমে আলোচনা গতিকে সেইবোৰ আমাৰ এতিয়া বিশেষ বিষয় নহয় আচলতে আমাৰ এটাই কথা যে ভাৰতীয় জনতা পাৰ্টী আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত কেৱল উন্নয়ন কৰিব লাগে সেইটোৱে আমাৰ ধৰ্ম গতিকে সেই উন্নয়নৰ কাৰণে আমাক ফিল্ডত নমাইছে আমিও আশা কৰিম যে ভাৰতীয় জনতা পাৰ্টীৰ জৰিয়তে প্ৰতিগৰাকী ৰাইজৰে যাতে উন্নয়ন হওক একেবাৰে সমাজৰ শেষৰ গৰাকী ব্যক্তিলৈ যাতে আমি উন্নয়নৰ পোহৰ যাতে লৈ যাব পাৰোঁ সেইটোৱে আমাৰ লক্ষ্য আৰু উদ্দেশ্য এইটো তেওঁলোকৰ কথা তেওঁলোকে কাক প্ৰজেক্ট কৰে সেইটো মোৰ চিন্তনীয় বিষয় নহয় আচলতে নিজৰ নিজৰ দলৰ নিজৰ কথা আৰু আমাৰ দলত আপোনালোকে দেখিছে যে কিমান দিন আগতে আমাৰ দলে আমাৰ প্ৰাৰ্থীসকলক প্ৰক্ষেপ কৰিছে গতিকে দলত সকলো ধৰণৰ আমাৰ ছিষ্টেমত চলে এটা ডিচিপ্লিনত চলে গতিকে আমাৰ দলে আমাৰ কামটো দেখুৱাইছে আৰু অন্য দলৰ কথা মই নাজানো আচলতে নাই মই তেখেতৰ বিষয়ে একো ক'বই নিবিচাৰোঁ কাৰণ তেখেতৰ কথাটো আপোনালোকে চাব গতিকে এটা কথা মই কওঁৱে মই সদায় কৈয়ে আহিছোঁ যে টিভিত চিঞৰি চিঞৰি কোৱাৰ কাৰণে মই ৰাজনীতি কৰা নাই কিন্তু আপোনালোকে হয়তো ভাবিব যে মই কেতিয়াও আগতেও মই কেতিয়াও মই টিভি পেনেলিষ্টো আছিলোঁ দলৰ কিন্তু মই যিমান পাৰোঁ সিমান মই তাৰপৰা দূৰত থাকোঁ কাৰণ মোৰ উদ্দেশ্যটো হৈছে ৰাইজৰ কাৰণে কাম কৰা মই ৰাইজৰ কাৰণে কাম কৰিবৰ কাৰণে ৰাজনীতি কৰিছোঁ গতিকে মই কেৱল সন্ধিয়া গৈ পেলাই টিভিত বহি পেলাই মানে মোবাইলটোৰ পৰা খুচৰি পেলাই ইছ্যু দুটামান চাই পেলাই সন্ধিয়া গৈ পেলাই টিভিত বহিবৰ কাৰণে মই কিন্তু ৰাজনীতি কৰা নাই দেই মই ৰাইজৰ কাম কৰিবৰ কাৰণে ৰাজনীতি কৰিছোঁ গতিকে টিভিত বহি পেলাই টিভিত যেতিয়া মানুহে দেখে চায় তেতিয়া হয়তো সেই মুখখন চিনাকি বা হ'ব পাৰে কিন্তু সেইটোৰ কাৰণে মই ৰাজনীতি কৰাই নাই মই ৰাইজৰ কাম কৰিবৰ কাৰণে ৰাজনীতি কৰিছোঁ আৰু বিশ্বৰ সৰ্ববৃহৎ দল এটাৰ পৰা আজিৰ তাৰিখত দলে মোক প্ৰক্ষেপ কৰিছে গতিকে সেইটোৱে মোৰ কাৰণে বহুত গৌৰৱৰ কথা আৰু মই সেই কথাত মই কেনেকৈ ৰাইজৰ কাম কৰি এই সৰ্ববৃহৎ দলটোৰ যি উদ্দেশ্য উন্নয়ন কৰা সেইখিনি মই আৰু কেনেকৈ আগুৱাই নিব পাৰোঁ সেইটোৱে মোৰ লক্ষ্য গতিকে মই বেছি কথা কৈ ভালো নাপাওঁ বহুত বেছি উচ্চ বাচ্য কৰি ভালো নাপাওঁ আৰু সেইকাৰণে মোৰ যিটো ধৰ্ম মই যিটো প্ৰিন্সিপালত চলোঁ সেই প্ৰিন্সিপালতে মই চলি যাব বিচাৰোঁ।